নমস্কাৰ বন্ধু বান্ধৱীসকল প্ৰিঅপটিক্স এডুকেশ্যনৰ অন্যতা ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ আমি পঢ়ি আছিলোঁ দশম শ্ৰেণী বিজ্ঞানৰ চেপ্টাৰ নম্বৰ 14 শক্তিৰ উৎসসমূহ যোৱা ভিডিঅ'ত আমি এই চেপ্টাৰটো আৰম্ভণি কৰিছিলোঁ আজি আমি তাৰ নেক্সট টপিকৰ পৰা আৰম্ভণি কৰিব বিচাৰিছোঁ নেক্সট টপিকটো হ'ল পৰম্পৰাগত শক্তিৰ উৎসনো কি তো তাৰ প্ৰথমটো ভাগ জীৱাশ্ম ইন্ধন তাৰ বিষয়ে আমি এই ভিডিঅ'টোত আলোচনা কৰিম তো বলক আজি আমাৰ ভিডিঅ'টো আৰম্ভ কৰোঁ পৰম্পৰাগত শক্তিৰ উৎস কনভেনশ্যনেল সোৰ্স অফ এনাৰ্জি তাৰ আমি প্ৰথমটো টপিক জীৱাশ্মজাত ইন্ধন তাৰ বিষয়ে আমি এই ভিডিঅ'টোত আলোচনা কৰিম তো প্ৰথমতে আমি জানিলোঁ যে পৰম্পৰাগত শক্তিৰ উৎসনো কি হয় এতিয়া চোৱা তোমালোকে যে পৰম্পৰাগত শক্তিৰ উৎস বুলি ক'বলৈ গ'লে পৰম্পৰাগত অৰ্থাৎ যোনখিনি সম্পদ যোনখিনি উৎস আমি অতীজৰে পৰা ব্যৱহাৰ কৰি আহিছোঁ আমাৰ পৰম্পৰা ৱাইজ সেই শক্তিৰ উৎসখিনি আমি ব্যৱহাৰ কৰি আহিছোঁ তেনে শক্তি সম্পদবিলাককে আমাৰ পৰম্পৰাগত শক্তিৰ উৎস বুলি কোৱা হয় এতিয়া চোৱা ভালদৰে মই কথাটো বুজাই দিছোঁ যে এতিয়া তোমালোকে কাঠকে চাব পাৰা কাঠ খৰি হওক আমি বহুত যুগৰ পৰাই আমাৰ ব্যৱহাৰ কৰি আহিছোঁ যি লাগিলে তোমাৰ ভাত ৰান্ধিবই হওক বা বিভিন্ন উদ্যোগ কল কাৰখানাতেই হওক আমি কাঠ ব্যৱহাৰ কৰি আহিছোঁ হয় তো অতীজৰে পৰা আমি ব্যৱহাৰ কৰি আহিছোঁ অৰ্থাৎ পৰম্পৰা ৱাইজ পৰম্পৰা সদৃশ আমাৰ সেই ইন্ধনটো আমি ব্যৱহাৰ কৰি আহিছোঁ গতিকে সেইটোৱে হ'ল যে আমাৰ পৰম্পৰাগত শক্তিৰ উৎস তো তাৰপিছত আমি জীৱাশ্মজাত ইন্ধনৰ বিষয়ে আমি আলোচনা কৰিম এতিয়া মই ক'লোৱেই যে পুৰণি কালৰে পৰা আমি কাঠ ব্যৱহাৰ কৰি আহিছোঁ শক্তিৰ সম্পদ হিচাপে বুজিলা তো সময় বাগৰি অহাৰ লগে লগে আমাৰ প্ৰযুক্তিবিদ্যাৰ প্ৰসাৰ হ'ল আমাৰ বিজ্ঞানৰ বিভিন্ন ন ন আৱিষ্কাৰে আমাক বিভিন্ন শক্তি সম্পদৰ যোগান ধৰিলে তো সেই শক্তি সম্পদ আমি ব্যৱহাৰ কৰি বৰ্তমান চলি আছোঁ এতিয়া চোৱা জীৱাশ্মজাত ইন্ধন জীৱাশ্ম বুলি ক'লে কি হয় জীৱাশ্ম মানে কি হয় যে আমাৰ জীৱ জন্তু গছ গছনি আদিৰ যেতিয়া আমাৰ মৰি যায় তেতিয়া সেইখিনিয়ে বহুত যুগ যুগ ধৰি ভূপৃষ্ঠত জমা হৈ আছে ন তো জমা হৈ থকাৰ পিছত সেইখিনিয়ে আমাৰ শক্তিলৈ ৰূপান্তৰিত হয় তো কেনেদৰে শক্তিলৈ ৰূপান্তৰিত হয় সেইটো বাৰু ক'ম যে জীৱাশ্মজাত ইন্ধন কি হয় যে ই পৰম্পৰাগত শক্তিৰ উৎস হয় য'ত নেকি যুগ যুগ ধৰি আমাৰ ভূপৃষ্ঠৰ তলত আছে আৰু সেইখিনি আমি বৰ্তমান কয়লা পেট্ৰলিয়াম গেছ আদিৰ যোগেদি আমি ব্যৱহাৰ কৰি আছোঁ যে জীৱাশ্মজাত ইন্ধন তো এতিয়া চোৱা জীৱাশ্মজাত ইন্ধনবোৰ ক'বলৈ গ'লে কোনবিলাক হয় যে কয়লা হওক পেট্ৰলিয়াম গেছ হওক খনিজ পদাৰ্থ হওক এইবিলাক হ'ল আমাৰ জীৱাশ্মজাত ইন্ধন যোনখিনি আমি ভূপৃষ্ঠৰ পৰা আমি উলিয়াই তাক ব্যৱহাৰ কৰি আছোঁ এতিয়া চোৱা কথাটো কেনেকুৱা ধৰণৰ যে আমাৰ প্ৰযুক্তিবিদ্যাৰ প্ৰচাৰৰ লগে লগে বিভিন্ন উদ্যোগ কল কাৰখানা আদিৰ বহুতো সৃষ্টি হৈছে যাৰ দ্বাৰা আমি সেই উদ্যোগ কল কাৰখানাৰ পৰা কিছুমান বস্তু আমি বনাইছোঁ বা সেই কল কাৰখানাৰ পৰা আমি শক্তিলৈ ৰূপান্তৰিত কৰিছোঁ যেনেকৈ বিদ্যুৎ কল হওক তোমাৰ জলবিদ্যুৎ প্ৰকল্প হওক এতিয়া কল কাৰখানা বুলি ক'ব গ'লে বিভিন্ন ইণ্ডাষ্ট্ৰি হওক খাদ্যবস্তু উৎপাদন কৰা তো তেনেবিলাকত আমাৰ শক্তিৰ প্ৰয়োজন হয় নহয় তোমাৰ ধৰক লাইট জ্বলাবলৈ হওক তাত বা বস্তুবিলাক মেনুফেকচাৰিং কৰিবলৈ হওক বিভিন্ন যন্ত্ৰ পাতি চলাবলৈ হওক আমাৰ শক্তিৰ প্ৰয়োজন হয় তো তাৰ বাবে আমি থিতাতে যদি আমি বহুত পৰিমাণৰ শক্তিৰ প্ৰয়োজন হয় তেতিয়া আমি জীৱাশ্মজাত ইন্ধন ব্যৱহাৰ কৰোঁ শক্তিৰ উৎস হিচাপে তো সেইকাৰণে চোৱা আমাৰ পৰম্পৰাগত শক্তি উৎসসমূহ কেনেকুৱা ধৰণৰ যে আমি ব্যৱহাৰ কৰি আছোঁ আমাৰ ভূপৃষ্ঠত সেই শক্তি সম্পদসমূহ পৰ্যাপ্ত পৰিমাণেহে আছে এতিয়া ভূপৃষ্ঠত আমাৰ ধৰক কয়লা পেট্ৰলিয়াম গেছ আমি আহৰণ কৰি আছোঁ ভূপৃষ্ঠৰ পৰা তো সেইসমূহ বহুত যুগ যুগ ধৰি আমাৰ ভূপৃষ্ঠত সঞ্চিত হৈ আছিলে সঞ্চিত হৈ থকাৰ পিছত আমি তাক এতিয়া বৰ্তমান ব্যৱহাৰ কৰি আছোঁ এসময়ততো সি নিশেষ হৈ যাব এসময়তো শেষ হৈ যাবই কাৰণ আমাৰ জীৱাশ্মজাত ইন্ধনবিলাক হ'ল অনবীকৰণযোগ্য শক্তি সম্পদ তোমালোকক যোৱা ভিডিঅ' এটাত অনবীকৰণযোগ্য শক্তি সম্পদ আৰু নবীকৰণযোগ্য শক্তি সম্পদৰ বিষয়ে মই তোমালোকক বুজাই থৈ আহিছোঁ তো এতিয়া তাতেই হ'ল যে কি কথা আমাৰ শক্তি সম্পদসমূহ আমি ব্যৱহাৰ কৰি আছোঁ এসময়ত কি নিশেষ হৈ যাব জীৱাশ্মজাত ইন্ধনবিলাক তো তাৰ আমাৰ উপকাৰিতা কি বা অপকাৰিতা কি এতিয়া চোৱা ব্যৱহাৰ কৰাৰ পিছত এসময়তো নিশেষ হৈ যাবই আমি তাক কেনেদৰে আকৌ ব্যৱহাৰ কৰিব পাৰিম যেতিয়া কোনোবা এটা বস্তু শেষ হৈ গ'ল তাক আমি পাম কেনেকৈ তো তাৰ বাবে আমি কিছুমান সজাগতা অৱলম্বন কৰিব লাগিব ধৰক কেনেকুৱা ধৰণৰ জীৱাশ্মজাত ইন্ধনসমূহ আমি ভূপৃষ্ঠৰ পৰা আহৰণ কৰি আছোঁ তাক যদি আমি নিয়মিত ব্যৱহাৰ নকৰোঁ তেতিয়া কি হ'ব যে নিয়মিত ব্যৱহাৰ নকৰিলে এসময়ত শেষ হৈ যাব তো গতিকে আমি তাক সঞ্চয় কৰি ৰাখি প্ৰয়োজন সাপেক্ষেহে আমি ব্যৱহাৰ কৰিম তো সেনেকৈ আমি জীৱাশ্মজাত ইন্ধনৰ সংৰক্ষণ কৰিব পাৰিম যিহেতু সি এসময়ত নিশেষ হৈ যাবই গতিকে আমি তাক ভালদৰে সঞ্চয় কৰি ৰাখি আমি তাক ব্যৱহাৰ কৰিব লাগিব যাতে আমাৰ ভৱিষ্যত প্ৰজন্মই তাক ব্যৱহাৰ কৰিব পাৰে বুজিলা যে আমি সঞ্চয় কৰি ৰাখিব লাগিব জীৱাশ্মজাত ইন্ধনবিলাকক নহ'লে সি শেষ হৈ যাব তাৰপিছত
তোমালোকে এটা কথা মনত ৰাখিবা যে জীৱাশ্মজাত ইন্ধনসমূহৰ দহনৰ ফলত বিভিন্ন বিষাক্ত গেছ নিৰ্গত হয় তোমালোকে নৱম শ্ৰেণীত সেই কথা পঢ়ি আহিছা যে জীৱাশ্মজাত ইন্ধনৰ ফলত যোনবিলাক গেছ নিৰ্গত হয় সেইবিলাক গেছ আমাৰ পৰিৱেশ হিতৈষী গেছ হয় পৰিৱেশৰ বিনষ্টকাৰী গেছ হয় যেনেদৰে তোমালোকৰ ইয়াত দিয়া হৈছে কাৰ্বন নাইট্ৰজেন সালফাৰ ডাই অক্সাইড আদিসমূহ গেছ নিৰ্গতৰ ফলত আমাৰ বায়ুমণ্ডলত বিভিন্ন অসুবিধা দেখা দিব পাৰে তো এতিয়া চোৱা জীৱাশ্মজাত ইন্ধনৰ দহনৰ ফলত নিৰ্গত হোৱা কাৰ্বন নাইট্ৰজেন সালফাৰ ডাই অক্সাইড হৈছে আম্লিক অক্সাইড ইয়াৰ বাবে আম্লিক বৃষ্টিৰ সৃষ্টি হয় এতিয়া তোমালোকে এচিড ৰেইন শুনিছাই চাগে আম্লিক বৃষ্টি এচিড বৰষুণ বুলি যোনটো আমি কওঁ তো তাৰ মূল উৎস হৈছে আমাৰ কাৰ্বন নাইট্ৰজেন সালফাৰ ডাই অক্সাইড আদি আমাৰ বিষাক্ত গেছবোৰ তো সেইবিলাক আমাৰ কিহৰ পৰা ৰূপান্তৰিত হয় কিহৰ পৰা উৎপন্ন হয় যে জীৱাশ্মজাত ইন্ধনৰ দহনৰ ফলত আমাৰ সেই বিষাক্ত গেছসমূহ উৎপত্তি হয় আৰু সেইবিলাকে আমাৰ এচিড বৰষুণৰ সৃষ্টি কৰে গতিকে কি হ'ল সেইবিলাক আমাৰ পৰিৱেশ হিতৈষী গেছ আমি সেইবিলাক চাব গ'লে পৰিমাণ কমাব লাগে আমাৰ যোনবিলাক পৰিৱেশ হিতৈষী গেছৰ তো তাৰ মূল উৎসই হৈছে যে আমাৰ জীৱাশ্মজাত ইন্ধন বুজি পালে তো তাৰপিছতো আহিছে যে বায়ুমণ্ডলত সমস্যাসমূহৰ উপৰিও কাৰ্বন ডাই অক্সাইডৰ দৰে বিষাক্ত সেউজগৃহ গেছ আমাৰ পৰিৱেশত বহুত পৰিমাণে আছে তো বহুত পৰিমাণে থাকিবলৈ লৈছে মানে এতিয়া চোৱা আমাৰ বায়ুমণ্ডলত কাৰ্বন ডাই অক্সাইডৰ পৰিমাণ কিমান আছিলে 0.03% তো সেই পৰিমাণটো বৰ্তমান যুগৰ সাপেক্ষে বাঢ়ি গৈ আছে কিয় বাঢ়ি গৈ আছে আমাৰ জীৱাশ্মজাত ইন্ধনে সেই বিষাক্ত গেছটোৰ সৃষ্টি কৰে কাৰ্বন ডাই অক্সাইড নামৰ বিষাক্ত গেছটো আমাৰ জীৱাশ্ম ইন্ধন দহনৰ ফলত সৃষ্টি হয় তো গতিকে আমাৰ কি এটা সেউজগৃহ গেছ অৰ্থাৎ পৰিৱেশ হিতৈষী গেছ তো গতিকে সেই গেছটো আমাৰ যিমানেই পৰিৱেশত বাঢ়ি গৈছে আমাৰ পৰিৱেশটো প্ৰদূষণ সিমানেই বাঢ়ি গৈছে বুজি পালা তো সেইটোৱে আছিল এইখিনি তাৰ পিছৰখিনিলৈ আহোঁ এতিয়া চোৱা প্ৰথম কথাটো হ'ল যে আমাৰ জীৱাশ্ম ইন্ধনবিলাক কেনেদৰে আমি ব্যৱহাৰ কৰি আছোঁ পোনপটীয়াভাৱে এতিয়া জীৱাশ্ম ইন্ধন কোনবিলাক ক'লোঁ কয়লা পেট্ৰলিয়াম গেছ তোমাৰ প্ৰাকৃতিক গেছ আদিবিলাক কি হয় যে ক'ৰ পৰা আমি পাওঁ জীৱাশ্ম ইন্ধন হয় সেইবিলাক তো সেইবিলাক আমি পোনপটীয়াভাৱে যান বাহন বাৰ্ণাৰ গেছ আদিবিলাকত আমি ব্যৱহাৰ কৰি আছোঁ তাৰ পৰোক্ষভাৱে কিছুমান বেলেগ কামত আমি ব্যৱহাৰ কৰোঁ যেনেকৈ বিদ্যুৎ উৎপন্ন কৰিবলৈ সেইবিলাক ব্যৱহাৰ কৰা হয় বুজি পালা মানে কি হয় যে বিদ্যুৎ কিছুমান প্ৰকল্প আছে প্ৰকল্পসমূহৰ দ্বাৰা আমি জীৱাশ্ম ইন্ধনসমূহক বিদ্যুৎ শক্তিলৈ ৰূপান্তৰিত কৰোঁ এতিয়া কি গম পালোঁ যে তোমালোকক যদি সোধে যে জীৱাশ্ম ইন্ধনৰ দুটা ব্যৱহাৰ এটা ব্যৱহাৰ হ'ল যে যান বাহন চলাবলৈ তাক ব্যৱহাৰ কৰা হয় আৰু আন এটা ব্যৱহাৰ তোমালোকে লিখিব পাৰা যে বিদ্যুৎ উৎপন্ন কৰিবলৈ বিদ্যুৎ কল কাৰখানাত ব্যৱহাৰ কৰা হয় বুজিলা তো তাৰপিছতে এইখিনি হৈ গ'ল আমাৰ তাৰপিছত আমাৰ এটা প্ৰকল্প আছে সেই প্ৰকল্পটো কি আমি ভালদৰে বুজি লওঁ এতিয়া চোৱা তোমালোকক ক'লোঁ যে জীৱাশ্ম ইন্ধনৰ পৰা আমি বিদ্যুৎ শক্তিলৈ ৰূপান্তৰিত কৰিব পাৰোঁ কেনেদৰে পাৰোঁ এতিয়া তাকে এটা সৰু কাৰ্যকলাপৰ পৰা আমি জানিবলৈ চেষ্টা কৰিম এতিয়া চোৱা তোমালোকে এইটো এটা দেখিছা প্ৰেছাৰ কুকাৰ এডাল হ'ল বাষ্পনলী এইটো হ'ল তোমাৰ ধাতুৰ পাতযুক্ত টেনিছ বল এইটো ডাইনামো এইটো হ'ল বাল্ব এই তিনিটা চাৰিটা বস্তুৱেদি আমি এই প্ৰকল্পটো বুজিব লাগে এতিয়া চোৱা তোমালোকে কি হ'ল যে এটা প্ৰেছাৰ কুকাৰ আছে এতিয়া প্ৰেছাৰ কুকাৰ কি হয় যে আমি যেতিয়া ভাত বনাওঁ ধৰক ভাত বনালে কি হয় যে এটা উপযুক্ত সময়ত সি চিটি মাৰে অৰ্থাৎ তাৰ পৰা আমাৰ বাষ্প ওলাই যায় কিয় ওলাই যায় তাৰ ভিতৰত আমাৰ যোনখিনি বাষ্প আমাৰ সৃষ্টি হ'ল সেইখিনি বাহিৰলৈ ওলাবলৈ চেষ্টা কৰিলে আৰু তাৰ পৰাই আমাৰ এটা শব্দৰ সৃষ্টি হয় তাৰ পৰা বাষ্প ওলাই গ'ল তাক ব্যৱহাৰ কৰি আমি বিদ্যুৎ শক্তিলৈ কেনেদৰে ৰূপান্তৰিত কৰোঁ সেইটো এই প্ৰজেক্টটোত বুজাই দিছে চ' তোমালোকে এটা চোৱা যে এটা প্ৰেছাৰ কুকাৰ ল'লা তাত তুমি ইয়াত ধৰক পানী ৰাখিলা প্ৰেছাৰ কুকাৰটোৰ ধৰক তলত কি ৰাখিলা পানী ৰখাৰ পিছত তলত যদি তুমি জীৱাশ্ম ইন্ধন দহন কৰা অৰ্থাৎ জীৱাশ্ম ইন্ধন কি বুলি ক'লোঁ কয়লা পেট্ৰলিয়াম গেছ তোমাৰ খৰি আদিবিলাক জ্বলালে তলত তাপ শক্তি উৎপন্ন হ'ব তাপ শক্তিখিনি আমাৰ প্ৰেছাৰ কুকাৰটোত প্ৰভাৱিত হ'ব প্ৰেছাৰ কুকাৰটোত আমি দিলোঁ প্ৰেছাৰ কুকাৰটোত কি হ'ল পানীখিনি বইল হ'ল পানীখিনি তোমাৰ উতল হোৱাৰ পিছত কি হ'ল এটা সময়ত কি বাষ্পলৈ ৰূপান্তৰিত হ'ল হয় বাষ্পলৈ ৰূপান্তৰিত হোৱাৰ পিছত সি এটা প্ৰেছাৰ সি এক্সপিৰিয়েঞ্চ কৰিব অৰ্থাৎ সি এটা তোমাৰ বাষ্প চাপ দিব বুজিছা তো এই বাষ্পনলীডালৰ পৰা এটা বাষ্পৰ চাপ ওলাব সেই চাপটোৱে এই ধাতুৰ পাতযুক্ত টেনিছ বলটোত থকা পাংখাখিনিক ঘূৰাব ঘূৰোৱাৰ পিছত
এই যেতিয়া পাংখাখন ঘূৰিব যেতিয়া সেই বাষ্পখিনিয়ে প্ৰেছাৰ কুকাৰটোৰ পৰা ওলোৱা বাষ্পখিনিয়ে সেই পাংখাখন ঘূৰোৱাৰ পিছত কি হ'ব যে আমাৰ ডাইনামত থকা যোনডাল দণ্ড আছে সেই দণ্ডডাল ঘূৰিব ডাইনামত থকা যেতিয়া দণ্ডডাল ঘূৰিব তেতিয়া আমাৰ এই বাল্বটো জ্বলিব কি কৰিলে এতিয়া ডাইনামই কি কৰিলে যে বাষ্পখিনিক আমাক বিদ্যুৎ শক্তিলৈ ৰূপান্তৰিত কৰিলে বাষ্পখিনি কি হ'ল আকবাৰ কৈছোঁ চোৱা বাষ্পখিনি আহি পেলাই এই ফেনখন এনেকৈ ঘূৰালে ঘূৰোৱাৰ পিছত এই দণ্ডডাল লাগি আছিলে ডাইনামত থকা এডাল দণ্ডত ঘূৰ্ণন দণ্ডত লাগি আছিলে আৰু সেইডাল ঘূৰাৰ পাছত কি হ'ল আমাৰ যে ডাইনামত কি হয় যে আমাৰ যোনখিনি বায়ু শক্তি আছিলে চাপ আছিলে সেই চাপখিনি আমাৰ বিদ্যুৎ শক্তিলৈ সি ৰূপান্তৰিত কৰি দিলে বিদ্যুৎ শক্তিলৈ ৰূপান্তৰিত কৰাৰ পিছত এই আমাৰ বাল্বটো জ্বলিলে অৰ্থাৎ আমি ইয়াৰ পৰা কি কৰিব পাৰোঁ যে তাপ শক্তি দিলোঁ তাপ শক্তিৰ পৰা আমাৰ চাপলৈ পৰিৱৰ্তন হ'ল পানীৰ চাপলৈ পৰিৱৰ্তন হ'ল পানীৰ বাষ্পৰ চাপলৈ পৰিৱৰ্তন হ'ল আৰু সেই চাপখিনি আমাৰ টাৰবাইনত থকা এই দণ্ডডাল ঘূৰালে ডাইনামত থকা বা টাৰবাইনত থকা এই দণ্ডডাল ঘূৰাৰ পিছত টাৰবাইনটো পুনৰ ঘূৰাই আমাৰ বিদ্যুৎ শক্তিলৈ ৰূপান্তৰিত কৰিলে মানে ইয়াৰ পৰা কি বুজিলোঁ আমি যে তাপ শক্তিৰ পৰা আমাৰ বিদ্যুৎ শক্তিলৈ ৰূপান্তৰিত হ'ল তো বিভিন্ন কল কাৰখানাত এই পদ্ধতিটো ব্যৱহাৰ কৰি আমাৰ জীৱাশ্ম ইন্ধনৰ পৰা অৰ্থাৎ তাপ শক্তিৰ পৰা বিদ্যুৎ শক্তিলৈ ৰূপান্তৰিত কৰে তো সেই প্ৰক্ৰিয়া তোমালোকে ঘৰত এবাৰ কৰি চাব পাৰা বা বিজ্ঞানৰ প্ৰজেক্টবিলাক হওক সেইবিলাকত তোমালোকে ব্যৱহাৰ কৰি চাব পাৰা বা প্ৰেক্টিকেলত তোমালোকে কৰি চাব পাৰা তো এই প্ৰজেক্টটো কি হ'ল যে জীৱাশ্ম ইন্ধনৰ পৰা আমাৰ বিদ্যুৎ শক্তিলৈ ৰূপান্তৰিত কৰোঁ তো ইয়াত ধুনীয়াকৈ লিখা হৈ আছে তেতিয়া ধৰক তোমালোকক এনেকৈও দিব পাৰে যে গোটেই আৰ্হিটো তোমালোকে চিত্ৰসহ বুজাই লিখা পৰীক্ষাটো প্ৰশ্ন হ'ব পাৰে যে জীৱাশ্ম ইন্ধনৰ পৰা আমাৰ যোনটো বিদ্যুৎ শক্তিলৈ ৰূপান্তৰিত হোৱা প্ৰকল্প আছে সেইটো তোমালোকে চিত্ৰসহ বুজাই লিখা তো তাৰ বাবে তোমালোকে এই চিত্ৰটো আঁকিবই লাগিব ৰাফলি আঁকিলেই হ'ল ইমান সুন্দৰকৈ আঁকিবও নালাগে বা ধুনীয়াকৈ আঁকিলা তাৰপিছত তোমালোকে এই পেৰেগ্ৰাফটো যেতিয়া পঢ়িবা মই যিমানখিনি কথা ক'লোঁ সিমানখিনি এই পেৰেগ্ৰাফটোতে লুকাই আছে তো গোটেইখিনি তোমালোকে লিখিবা এইখিনিয়ে বুজি ল'বা যে মই ক'লোৱে তোমালোকক যদিহে বুজা নাই পুনৰ ৰিপ্লে কৰি ভিডিঅ'টো চাব পাৰা তো গোটেইখিনি এইখিনিতে লিখা হৈ আছে এইখিনিকে তোমালোকে বনাই প্ৰজেক্টটোৰ কেনেধৰণে কাৰ্যকৰী হ'ল সেইখিনি বনাই ৰাখিব পাৰা তো আজিৰ ভিডিঅ'টোত ইমানখিনি পুনৰ তোমালোকক এটা নতুন ভিডিঅ'ত লগ পাম তো আজিলৈ বাই বাই ধন্যবাদ